নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ এইটো ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই তোমালোকক আজি যিসকলে দুহেজাৰ একৈছ চনত মেট্ৰিক পৰীক্ষা দিয়া কথা আছিলে বা যিসকলে দুহেজাৰ একৈছ চনত হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হোৱা কথা আছিলে তেওঁলোকৰ কাৰণে এটা চিম্পুল মেছেজ এটা লৈ আহিছোঁ বা সাধাৰণ কথা এটা ক'ব বিচাৰিছোঁ তেওঁলোকক তেওঁলোকে বহুতে মনত দুখ পাইছে মোক মেছেজ কৰিছে বা মোক কমেণ্টো কৰিছে হোৱাটছআপ ফেচবুক ইনষ্টাগ্ৰাম চবতে মোক সুধিছে যে ছাৰ এইবাৰ পৰীক্ষা নহ'লে গতিকে আমাৰ প্ৰব্লেম হ'ব নেকি বা এইবাৰ পৰীক্ষা নহ'লে তাহাঁত তেওঁলোকে মনতে বহুত দুখ প্ৰকাশ কৰিছে গতিকে তেওঁলোকৰ দুখ লাগিবই কাৰণ এক ডেৰ বছৰ দিন পঢ়িলে বহুত তেওঁলোকে তাৰপৰা কৰোণাৰ কাৰণে তেওঁলোকে পৰীক্ষা দিব নোৱাৰিলে গতিকে তোমালোকে মনত দুখ নকৰিবা এইটো কাৰণে নকৰিবা কাৰণ এতিয়ালৈকে অসমতে হওক ভাৰতবৰ্ষত বা গোটেই ৱৰ্ল্ডত এনেকুৱা হোৱাই নাছিলে আগতে কেতিয়াও কোনো ছাত্ৰ ছাত্ৰীৰ লগত এনেকুৱা হোৱা নাছিলে সকলোৱে পৰীক্ষা দি আহিছিলে এইটো তোমালোকৰ লগত প্ৰথম ফাৰ্ষ্ট টাইমৰ কাৰণে তোমালোকৰ লগত এনেকুৱা হ'ল যোনটো বেষ্টে পৰীক্ষা ইমানখিনি কষ্ট কৰি ইমানখিনি পঢ়ি বা টিউচন ল'লে বা বহুত ভিডিঅ' চাই পঢ়িলে ইমান কষ্ট কৰাৰ পিছতো তেওঁলোকে পৰীক্ষাত বহিব নোৱাৰিলে বিনা পৰীক্ষা দিয়ে তেওঁলোকে এতিয়া পাছ কৰি যাব লাগিব গতিকে তোমালোকে দুখ প্ৰকাশ নকৰিবা আৰু যিসকলে মিমছ বনাইছে তেওঁলোকৰ ওপৰত বা যিসকলে তেওঁলোকক উপ্লিঙা কৰিছে মই তেওঁলোককো ক'ব বিচাৰিছোঁ তেওঁলোকেতো নিজে পৰীক্ষাত নবহাকৈ থাকিব বিচৰা নাই তেওঁলোকে পৰিস্থিতি বাধ্য হৈহে পৰীক্ষাত বহিবলগীয়া নহ'ল তেওঁলোকে যদি পৰীক্ষা দিব পাৰিহেঁতেন তেওঁলোকে পৰীক্ষা দিলেহেঁতেন গতিকে তেওঁলোকক উপলিঙা কৰিব নালাগে আমি তেওঁলোকক ক'ব উৎসাহে জনাব লাগে যে আগলৈ তেওঁলোকে ভালকৈ পঢ়িব পাৰে বা ভালকৈ তেওঁলোকে মনত দুখ প্ৰকাশ নকৰি তেওঁলোকে আগলৈ যিখিনি পঢ়া আছে তেওঁলোকৰ যিখিনি পঢ়িবলগীয়া আছে সেইখিনিত মনোযোগ দিব পাৰে গতিকে তোমালোকে ইমান চিন্তা নকৰিবা চৰকাৰে তোমালোকৰ স্বাস্থ্য মানে প্ৰতি লক্ষ্য ৰাখি তোমালোকৰ এটা ভাল সিদ্ধান্তই লৈছে তোমালোকৰ একো খেলিমেলি নহয় তোমালোকৰ দহ বছৰৰ পিছত বা পোন্ধৰ বছৰৰ পিছত তোমালোকে ভাবি আছা যে যদি আমি এডমিট নাপাওঁ বা আমাৰ যদি মাৰ্কশ্বিট নাথাকে মাৰ্কশ্বিট যদি ভাল নহয় তেন্তে দহ বছৰ পিছত আমাৰ প্ৰব্লেম হ'ব নি চ' তোমালোকক চৰকাৰে ভাল সিদ্ধান্তটাই লৈছে তোমালোকক হয়তো সকলোকে এটা মাৰ্কছ দিব যদি তোমালোকে সেই মাৰ্কছটোত বা সেই নম্বৰটোত যদি সন্তুষ্ট নহয় মই ভাবোঁ যে চৰকাৰে এনেকুৱা এটা ব্যৱস্থা ৰাখিব লাগে য'ত তোমালোকে আকৌ পুনৰ পৰীক্ষা দিব পাৰা যিসকল সন্তুষ্ট নহয় কোনোবাই যদি বিচাৰিছিলা যে মই ফিফটি পাৰ্চেণ্ট পাব লাগে তেন্তে তেওঁ যদি ছিক্সটি পাৰ্চেণ্ট পাইছে তেওঁ সন্তুষ্ট হ'ব তেওঁ পৰীক্ষা নিদিয়ে যদিহে এজন লগ ছিক্সটি পাৰ্চেণ্টেজ দিয়া হ'ল কিন্তু তেওঁ মনতে ভাবিছিলে যে মই এইট্টি পাৰ্চেণ্টেজ পোৱা যোগ্য গতিকে তেওঁ পৰীক্ষা দিব পাৰি পাৰিব তেওঁৰ কাৰণে এটা ব্যৱস্থা ৰাখিব লাগে নহ'লে ল'ৰা ছোৱালীখিনি প্ৰব্লেম হ'ব গতিকে মই চৰকাৰকো সেইটো অনুৰোধ কৰোঁ আৰু তোমালোকে মন বেয়া নকৰিবা যিসকলে হায়াৰ ছেকেণ্ডেৰী দিবা দি দিয়াৰ কথা আছিলে বা মেট্ৰিক পৰীক্ষা দিয়া কথা আছিলে তেওঁলোকে এতিয়া পিছৰখিনিৰ কথা চিন্তা কৰা যিখিনি যিখিনি এণ্ট্ৰেন্স এক্সাম হ'ব এতিয়া বিভিন্ন কলেজত নামভৰ্তিৰ কাৰণে এণ্ট্ৰেন্স এক্সাম হ'ব গতিকে তোমালোকে সেই এণ্ট্ৰেন্স এক্সামখিনিৰ কথা চিন্তা কৰা তাৰ কাৰণে তোমালোকে বিভিন্ন জেনেৰেল নলেজ হওক বিভিন্ন তোমালোকৰ কিতাপৰ যিখিনি কুৱেশ্যন আছে সেইখিনি তোমালোকে পঢ়িবলৈ আৰম্ভ কৰি দিয়া গতিকে তোমালোকে মোকো বহুত তোমালোকে মেছেজেছ কৰি আছে সেইকাৰণে মই তোমালোকক মনটো ভাল লাগিবৰ কাৰণে বা কথাখিনি জানিবৰ কাৰণে ভিডিঅ'টো বনাই দিলোঁ সেইকাৰণে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু তোমালোকে যদি মোৰ কথাখিনি ভাল লাগিছে ভিডিঅ'ত লাইক কৰা লগতে তোমালোকৰ মন্তব্যটো মোক কমেণ্টত লিখি দিয়া মই পঢ়িম তোমালোকৰ কমেণ্টখিনি ভিডিঅ'ত চোৱাৰ বাবে ধন্যবাদ